হালধি মাহেরে আজি সুরুহনি উলালে দেহাতি আয়তি উরুলি মুখর লভা তুলি উলাহে পড়িছে ভরি রঙেরে উপসাঘর সুদা করি অচিনা এখনি ঘরলৈ যাবি হালধি মাহেরে আজি সুরুহনি উলাহে পড়িছে ভরি কিছুদিন আগত বিজয়নগৰ ৰামপুৰত মই এটা ভিডিঅ' বনাইছিলোঁ 50 টকাত মাংস ভাত খোৱা। তো মানে কি সেইটো বিজয়নগৰত আছিল, কিন্তু বৰ্তমান মই আছোঁ গুৱাহাটীত, আৰু গুৱাহাটীত এনেকুৱা এখন দোকান আছে য'ত 50 টকাত মাংস ভাত পায়। গুৱাহাটীত তাকো ভাবক, ইমান দূৰ ৰামপুৰলৈকে যাব নালাগে, আপোনালোকে গুৱাহাটীতে পাব। তো ক'ত আছে এই মাংস ভাত পোৱা মানে দোকানখন 50 টকাত তাকো? তো গৈ লওঁ, মানে কি আছে লখৰাত, তো লখৰলৈকে গৈ লওঁ, তাৰপিছত আপোনালোকে দেখাই আছোঁ বলক। তো এড্ৰেছটো হ'ল লখৰাৰ যোনখন ফ্লাইঅভাৰ আছে, ফ্লাইঅভাৰৰ ওপৰেদি যাব নালাগে বাৰু, তাৰে ছাইডৰ যোনটো ছাৰ্ভিচ ৰোড আছে, ছাৰ্ভিচ ৰোডেৰে এনেকৈ ছাইডেদি গৈ যোনটো মানে প্ৰথম লেফ্ট টাৰ্ণ আছে, সেই লেফ্ট টাৰ্ণটোদি গৈ বেছি দূৰ নহয়, 500-600 মিটাৰমান হ'ব এই গড়ভঙা ৰিজাৰ্ভ ফৰেষ্ট যোৱা ৰাস্তাটো। তো মই যোনখন দোকানৰ কথা কৈছিলোঁ সেইখন এইখন দোকান, পিছফালে যোনখন দেখি আছে সেইখন দোকান, তো ইয়াত পায় 50 টকাত মাংস ভাত। বলকচোন চাওঁ কেনেকুৱা কি পায়। কোনেনো নিবিচাৰে 50 টকাত এসাঁজ ভালকৈ মাংস ভাত খোৱাটো? তো এইখন হোটেলতে পাই যাব 50 টকাত মাংস ভাত। এইখন পাণ দোকানখন বাৰু আগৰ পৰাই আছিল, কিন্তু এইখন যোনখন ভাতৰ দোকান খুলিছে হোটেলখন মানে, তো এইখন মানে নতুনকৈ খুলিছে, এটা সৰুকৈ খুলিছে আৰু, এটা নতুনকৈ ষ্টেপ লৈছে। তো মানে বস্তুবিলাক সৰুৰ পৰা আৰম্ভ হয় ন, তো তেনেকৈ আৰু কৰিছে। এতিয়া অলপ বহিছোঁ ৰ'ব, মানুহ চানুহ আহি আছে, লাহে লাহে খাম। আৰু মানে বতৰটো আজি ভাল, গৰমো নাই, ৰ'দ মানে সেইও নাই, বৰষুণো নাই, কুল কুল লাগি আছে, একদম ভাল লাগিছে। তো এই বিশেষ হোটেলখনৰ মেইন মানুহজনক চিনাকি কৰাই দিওঁ, এয়া পাৰ্থ আছে। তো মানে কি খবৰ পাতি? মানে এটা নতুন এটা কনচেপ্ট আৰম্ভ কৰিছে গুৱাহাটীত। গুৱাহাটীত মানে কি এনেকুৱা দেখা নাছিলোঁ, মানে আছিলে মানে 60 টকাত মাংস কাটে, 60 টকাত আছিলে, অঁ 50 টকাত নাই চাগে, মই বৰ্তমান পোৱা নাই। তাকে তাকে যদি আছে গম নাপাওঁ। আচ্ছা, এতিয়া মানে কি এড্ৰেছটো এবাৰ কৈ দিবচোন কোনখিনিত আছে? এড্ৰেছটো হ'ল লখৰা মেডিকেলৰ একদম অপজিট চাইডে। লখৰা মানে মেডিকেলৰ মানে এইখন ডিস্পেন্সাৰীখন আছে, ডিস্পেন্সাৰীৰ অপজিটে আছে। বৰ্তমান বাৰু সৰুকৈ খুলিছে দোকানখন, পিছত বিজনেছ ভাল হ'লে আৰু ডাঙৰ কৰিব, এয়া জাষ্ট আৰম্ভণিহে। সেই বুলি পাৰ্থ ভাইটিয়ে আজি মোকো মাতিলে এসাঁজ ভাত খাই যাব বুলি। বঢ়িয়া বঢ়িয়া বঢ়িয়া, একদম মজা, মানে আহাৰ বাবে খুব বিশেষ ধন্যবাদ দেই, ভাল লাগিল। এতিয়া মানে কি খালি এতিয়া খানা খাব লাগিছিলে, 50 টকাত এনেকুৱা এটা পদক্ষেপ লৈছে, ভাল বুলি শুনিছোঁ। এতিয়া এনেকুৱা ভাল লাগিব আৰু খাই, যিহেতু চবেই আহিব, আৰু আপোনালোকে যিটো গুৱাহাটীতে হয় এনেকুৱা মানে এনেকুৱা এটা জেগা আছে আগত, মানে 60 টকাত পোৱা যায়, কিন্তু 50 টকাত মাংস ভাত এটা বিশেষ এটা, আজি খাই চাম ভাল লাগিব। তো পাঠো এটা কথা সুধো, মানে কি হোটেলখনৰ মানে কি আইটেম কি কি থাকিব স্পেচিয়েলি? স্পেচিয়েলি আইটেম হ'ল ডেইলি, মানে ডেইলিটো ডেইলি চেঞ্জ হ'ব, যেনেকুৱা মুড়ি ঘণ্টা, এইটো যেনেকুৱা শাক হ'ব, কেতিয়াবা কচু আঞ্জা, ঢেকীয়া, কেতিয়াবা এই কি কয় কল পচলা, মানে ডেইলিটো ডেইলি চেঞ্জ হ'ব, মানে একে টেষ্ট নাপায়, বেলেগ বেলেগ টেষ্ট পায়। ডেইলি যদি আলু ভাজি, পটল ভাজি দিওঁ তো বৰ হৈ যাব মানুহ, ডেইলি চেঞ্জ কৰিম। মানে কি আপোনালোকে সদায় বেলেগ বেলেগকে আহিলে বেলেগ বেলেগ টেষ্ট পাব, বেলেগ বেলেগ আইটেম পাব ইয়াত, বাকীটো এনে মাংসটো থাকিবই। অঁ, তো আপোনালোকে আহিব, এতিয়া খাই লওঁ ৰ'ব বঢ়িয়াকে। তো এই ভাত মাংস চব ৰেডি, ধুনীয়াকৈ সাজি দিছে চবকে, এতিয়া খালি খাব লাগে। বঢ়িয়াকে খাব বহিলোঁ, ইয়াত আইটেম আছে, মাংসটো মাংস আছে, লগতে মুড়ি ঘণ্টা আছে, বেঙেনা বেঙেনা ন বেঙেনা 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 আছে, দালি আছে, বঢ়িয়াকৈ খাই লওঁ। এতিয়া মাংসটো বাৰু পিছত খাম, প্ৰথমতে মুড়ি ঘণ্টাৰ লগত আৰম্ভ কৰি লওঁ। একদম বঢ়িয়া, একদম ঘৰুৱা ষ্টাইলত বনায়, ধুনীয়া লাগিছে খাই, অলপ পিছত মাংসটো খাম ৰ'ব। তো মাংসটো খাব লৈছোঁ ৰ'ব, একদম বঢ়িয়া ব্ৰইলাৰ মাংস, একদম ঘৰুৱা ষ্টাইলত বনাইছে, বঢ়িয়া আৰু। অলপ মচলা আছে বাৰু মাংসত, বাৰু মচলা লাগে, তো সেইটো বঢ়িয়া আৰু আল্টিমেট। তো বঢ়িয়াকৈ খাই উঠিলোঁ, একদম মজা লাগিল। আৰু যদি আপোনালোকে আপোনালোকৰ বাজেট যদি কম, তেতিয়াহ'লে এইখন হোটেলত আহক, বঢ়িয়াকৈ মাংস ভাত খাই যাওক, আৰু মানে অতি শীঘ্ৰে মানে ইয়াত গাহৰিও আইটেমো মানে আৰম্ভ কৰিবলগা কৰিব। তো আহিলে আপোনালোকে খাব, অলপ টাইম লাগে, একমাহমান লাগিব চাগে। তো বৰ্তমান মাংসই চলি আছে, ব্ৰইলাৰ মাংস, তো আহি খাই যাব। তো এই গোটেই খানাটো আঁৰত এই খুৰী আছে, খুৰীয়ে গোটেই বনাইছে, মেইন কুক আৰু। তো খুৰী বহুত ভাল লাগিল খাই, মানে কি হেৰি আপুনি বনাইছে গোটেই এই পাৰ্থ গছত কি বনাইছে বোলে? দুহেজাৰ 2009
যেহেতু লখৰাৰ এইটো সাইড প্ৰায় ইন্ডাস্ট্রিয়াল এরিয়া তো এখানে কর্মচারী সকলে মানে ইয়াত আহি ধুনিয়াকে খাব পাৰিব 50 টকাত মাংস ভাত মই মানে মানুহতে কেনেকুৱা এই মানে ডাঙৰ ডাঙৰ হোটেল বিলাকত মানে খাই অলপ টান পাওঁ তেনেকে নাযাওঁ মানে প্ৰায়ভাগ আপোনালোকে দেখাও নাই চাগে ডাঙৰ ডাঙৰ হোটেল মানে কি এই এনেকুৱা সৰু সুৰা হোটেলতে মানে সেই ঘৰুৱা খোৱাটো পাওঁ ঘৰুৱা সেই বস্তুটো পাওঁ মানে এখানে সৰু সৰু হোটেলবিলাকতে খাই ভাল লাগে আৰু কম দামতো পাই ভাল লাগে কিবা এটা আৰু এইফালে বিবেক কি খবৰ আছো ভালে তোমাৰ একদম আছো মানে কি য'তে খানা তাতে গুচি যায় নেকি মানে য'তে মোৰ খানা মানে দেখা পাওঁ তাতে মানে আহি পাওঁ যদি মাত্ৰ 50 টকাত মাংস ভাত খাব খোজে তেতিয়াহলে আপোনালোকে এইখন হোটেলত আহি যাব আহি বিন্দাস খাই যাব তো দুদিন পিছত পুনৰ উপস্থিত হলো যেহেতু আজি লক্ষী পূজা তো লক্ষী মন্দিরত আজি আইছো মই কিছুদিন আগত দুর্গা পূজাত মামিহতে এনেকে গুটৰ ফালৰ পৰা চাকি দোকান দিছিল কিন্তু এইবাৰ মই দোকান দিছো এনেকে তাকো পিকুক বহাই দিছো বৰিয়াকে চাওঁ এনে জাস্ট কিমান লাভ হয় কি হয় চাওঁ আৰু এনেকৈ জাস্ট ট্ৰাই এটা বৰ্তমান বাৰু মানুহ ইমান হোৱা নাই কাৰণ মানে কি 7:45 মানতহে মানে এই লক্ষী পূজা লাগিব সেইকাৰণে লাহে লাহে মানুহবোৰ আহিছে আৰু আন্ধাৰ হৈছিল এতিয়াই পৰিৱেশটো ভাল লাগিছিল বৰ্তমান মই বেলেগ দোকানবিলাকত কিমান মানে সেই বস্তুবিলাক কিমান দামত দি আছে সেইবিলাক খুটি খুটি গৈ আছো দোকানবিলাকত পদুম ফুল ইমান বিক্ৰী হৈছে ন মানে পদুম ফুল আমাৰ দোকানত শেষ গোটেই সেইকাৰণে পদুম ফুল বিচাৰি বিচাৰি গৈ আছোঁ বেলতলা পোৱাই নাই আৰু মানে কি লক্ষীমাৰ হাতত পদুম ফুলটো থাকে ন সেইকাৰণে পদুম ফুল বেছি চেল হয় বা কোন আহি পেলাই আজি ভাটি কিবা লাগিব চাকিৰ বাহিৰে জি লোৱা চাকি এইবোৰ এইবোৰৰ বাহিৰে জি লোৱা টেবুলখন পাই যাবা টেবুলখন পাবা বেলেগ কোনো পোৱা হা টেবুলখন বেছি নহয় 5,500 বলক এতিয়া ধূপ চাকি দি লক্ষীমাৰ আশীৰ্বাদটো লৈ আহোঁ চাওক কি ধুনীয়াকৈ সজাইছে গেটখন এতিয়া বলক দি আহোঁ লক্ষী মন্দিৰৰ লক্ষী পূজা বুলি ক'লে আৰু বিৰাটে বিখ্যাত গুৱাহাটীত আৰু মই 4 বছৰ পিছত আহিছোঁ যোৱাবাৰ আহিছিলোঁ 2020ত এইবাৰ 24ত আহিলোঁ বৰিয়াকে এতিয়া ধূপখিনি জ্বলাই লওঁ ইয়াত পুৰা নিছে বৰ্তমান বাৰু খালী হৈ আছে এতিয়াতে সেৱাটো কৰি আহোঁ নহ'লে পিছত দিগদাৰ হৈ যাব তোমাৰ কি পচন্দ নেকি লক্ষী মন্দিৰ প্ৰথম প্ৰৱেশ কৰিছা আজি আৰম্ভণি হ'ব দোকান বহাইছে কোনোবাই আছো কোনোবাই মানে দোকানী গায়ে বেৰ পৰা এই দোকানী আৰু এই দোকানী বাকী এইকেইটা দোকানী আছে থিয় হৈ আছে কি মানে মানে কি মানে পাৰ্কিং চাৰ্কিং ইয়াতে থৈ দিয়া ন এটা পাৰ্কিং ডিপাৰ্টমেণ্ট এতিয়া দোকানী ক'ব গ'লে আৰু মই হ'লোঁ ই আৰু মই উপায় নাই দে এতিয়া মানুহ মানে কি মানুহখিনি বাঢ়িছে বাৰু এতিয়া মানে অলপ যিমান যিয়া গধূলি হৈ আহিছে ন তকে আহে আৰু মানুহ পিছত চাব প্ৰথমতে মই দোকান চাই আচৰিত হৈছোঁ চাওক এই লাইনৰ পৰা চিধা চিধি এনেকৈ গৈ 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 চিধা গোটেই দোকান মানে চাকি ধূপৰ দোকান গোটেই লাইন লাগি আছে আজিৰ খেল সমাপ্ত কেনে লাগিল চাকিৰ দোকান দি পৰিৱেশালে একো নাই বাৰু এটা এক্সপিৰিয়েঞ্চ নতুন এটা এক্সপিৰিয়েঞ্চ এতিয়া বিদায় দিওঁ আৰু তো বাজিল 12টা আহি পালোঁ ঘৰ একদম বহুত ভাগৰুৱা হৈ গৈছোঁ আৰু চকুটো কিবা কিবা লাগি আছে একদম তো ভিডিঅ'টো কেনেকুৱা বোলে জনাব আৰু আপোনালোকে প্ৰথম ভাগত চাইছিলে যে 50 টকাৰ ভাত লখৰাত পায় তো তাত যাব খাব ভাল লাগে তো সেয়াই আৰু অৱশেষত শেষ বুলিলে শেষ নহয় আকৌ আৰম্ভ হয় তো সেয়াই আৰু বাই বাই হা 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 হা